দলি আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট। 5 ছেপ্টেম্বৰ দিনটোত দেশজুৰি উদযাপন হ'ল শিক্ষক দিৱস, একেদৰে অসমতো উদযাপিত হ'ল শিক্ষক দিৱস। কিন্তু এই 5 ছেপ্টেম্বৰ দিনটোতে পোহৰ লৈ আহিল ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বহুতো চৰকাৰী বিদ্যালয়ৰ কিছু ভয়াৱহ ছবি। আমাৰ পূৰ্বৰ প্ৰতিবেদনত আপোনালোকক দেখুৱালোঁ শিৱসাগৰৰ ৰাজহুৱা খণ্ডৰ বিদ্যালয়সমূহৰ শোচনীয় ছবি। এইবাৰ আপোনালোকক ক'বলৈ ওলাইছোঁ গোৱালপাৰাৰ কাহিনী। অভিযোগ উত্থাপন হৈছে যে বিদ্যালয় একত্ৰীকৰণৰ নিয়ম নামানে গোৱালপাৰাৰ লালকুৰা মডেল এম ই স্কুলৰ শিক্ষকে। লৈ আহিছোঁ গোৱালপাৰাৰ এক কাহিনী, নিয়ম নামানে গোৱালপাৰাৰ লালকুৰা মডেল এম ই স্কুলৰ শিক্ষকে। এইখন গোৱালপাৰাৰ এখন চৰকাৰী বিদ্যালয়। ইয়াত শিক্ষাদানতকৈ গুৰুত্বপূৰ্ণ মইমত আলী। শিক্ষক নিয়ম মানিবলৈ অমান্তি, আৰু সেয়েহে শিক্ষাৰ পৰা বঞ্চিত শিক্ষাৰ্থী। গোৱালপাৰাৰ এখন চৰকাৰী বিদ্যালয়ৰ কাহিনী লৈ আহিছো আপোনালোকৰ মাজলৈ। ইয়াৰ পূৰ্বৰ প্ৰতিবেদনত আপোনালোকে দেখিলে শিৱসাগৰ ৰাজহুৱা খণ্ডৰ এখন বিদ্যালয়ৰ শোচনীয় ছবি। এই মুহূৰ্তত আপোনালোকক ক'বলৈ ওলাইছো গোৱালপাৰাৰ চৰকাৰী বিদ্যালয়ৰ এক কাহিনী। এই বিদ্যালয়খনত অৱশ্যে শিক্ষাদানতকৈ গুৰুত্বপূৰ্ণ মইমত আলিহে, কিয়নো ইয়াত শিক্ষকে নিয়ম নামানে, ইয়াত শিক্ষকসকল নিয়ম মানিবলৈ অমান্তি, আৰু সেয়েহে শিক্ষাৰ পৰা বঞ্চিত হৈ আছে এই অঞ্চলটোৰ, গোৱালপাৰাৰ এই অঞ্চলটোৰ শিক্ষাৰ্থী। আৰু এই বিদ্যালয়খন হৈছে গোৱালপাৰাৰ লালকুৰা মডেল এম ই স্কুল। পুনৰবাৰ জনাইছোঁ, গোৱালপাৰাৰ লালকুৰা মডেল এম ই স্কুলৰ শিক্ষকসকল অমান্তি নিয়ম মানিবলৈ, আৰু সেইবাবে এই বিদ্যালয়খন থকা অঞ্চলৰ বহুতো শিক্ষাৰ্থী বঞ্চিত হৈছে শিক্ষা গ্ৰহণৰ পৰা। অভিযোগ উত্থাপন হৈছে যে বিদ্যালয় একত্ৰীকৰণৰ নিয়ম নামানে গোৱালপাৰাৰ এই লালকুৰা মডেল এম ই স্কুলৰ শিক্ষকসকলে। আৰু অভিযোগ অনুসৰি বিগত 3 মাহ পূৰ্বে একে চহৰতে থকা থেপকাই শিমলাবাৰী প্ৰাথমিক বিদ্যালয়খন এম ই স্কুলৰ লগত একত্ৰীকৰণ কৰা হৈছে। পুনৰবাৰ জনাইছোঁ, যি অভিযোগ উত্থাপন হৈছে, অভিযোগ অনুসৰি বিগত 3 মাহ পূৰ্বে এই একে চহৰতে থকা থেপকাই শিমলাবাৰী প্ৰাথমিক বিদ্যালয়খন এই এম ই স্কুলখনৰ লগত একত্ৰীকৰণ হৈছে। আৰু একত্ৰীকৰণৰ নিয়মানুসৰি এম ই স্কুলৰ শিক্ষকসকলে প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ পাঠদান কৰিব লাগিব। কিন্তু এইখন বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ হেমাহিৰ বাবেই এম ই স্কুলৰ শিক্ষকসকলে পাঠদানৰ পৰা বিৰত আছে। আৰু কেৱল এয়াই নহয়, প্ৰাৰ্থনা সভাতো প্ৰাথমিক বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীক অংশগ্ৰহণ কৰাৰ পৰা বিৰত ৰাখিছে এই শিক্ষকসকলে। আৰু এই মুহূৰ্তত লৈ আহিছোঁ এই গোৱালপাৰাৰ এনে হেমাহি, এনে চৰম অনিয়মৰ মাজত সোমাই পৰা গোৱালপাৰাৰ এই স্কুলখনৰ কাহিনী। স্কুলখন হৈছে গোৱালপাৰাৰ লালকুৰা মডেল এম ই স্কুল। এক অভিযোগ অনুসৰি এই লালকুৰা মডেল এম ই স্কুলৰ এই একেটা চহৰতে থকা থেপকাই শিমলাবাৰী প্ৰাথমিক বিদ্যালয়খন এইখন এম ই স্কুলৰ লগত 3 মাহ পূৰ্বে একত্ৰীকৰণ কৰা হৈছিল। আৰু এই একত্ৰীকৰণৰ নিয়মানুসৰি এম ই স্কুলৰ শিক্ষকসকলে প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ পাঠদান কৰিব লাগিব। কিন্তু অভিযোগ উত্থাপন হৈছে যে এইখন বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ হেমাহিৰ বাবেই এম ই স্কুলৰ শিক্ষকসকলে পাঠদানৰ পৰা বিৰত আছে। অৰ্থাৎ যিখন স্কুল একত্ৰীকৰণ কৰা হৈছিল সেই স্কুলখনৰ, সেই এম ই স্কুলখনৰ শিক্ষকসকল, সেই এম ই স্কুলখনৰ শিক্ষকসকলে যিখন স্কুল একত্ৰীকৰণ কৰা হৈছিল একে চহৰতে থকা থেপকাই শিমলাবাৰী প্ৰাথমিক বিদ্যালয়খন, সেই প্ৰাথমিক বিদ্যালয়খনৰ শিক্ষাৰ্থীসকলক শিক্ষা লাভৰ পৰা বঞ্চিত কৰি ৰাখিছে। অৰ্থাৎ ইয়াত শিক্ষকসকলৰ বাবে গুৰুত্বপূৰ্ণ শিক্ষাদানতকৈ বেছি মইমত আলিহে। শিক্ষকসকলে নিয়মৰ বিৰোধিতা কৰে, গতিকে তেওঁলোকে নিয়ম ভংগ কৰিব নোৱাৰে বাবে সেই একেটা অঞ্চলৰে শিক্ষাৰ্থীসকলক বঞ্চিত কৰি ৰাখিছে শিক্ষা লাভৰ পৰা। এয়া আজিৰ সময়ৰ, এয়া সাম্প্ৰতিক সময়ৰ শিক্ষকসকলৰ এক দৰ্শন, শিক্ষকৰ সেয়া যি মানসিকতা যে শিক্ষাদানতকৈ গুৰুত্বপূৰ্ণ তেওঁলোকৰ বাবে বেছি নিয়মসমূহ, তেওঁলোকৰ মইমতালিসমূহ। আৰু এই শিক্ষকৰ মইমতালিৰ বাবেই এতিয়া সাম্প্ৰতিক সময়ত গোৱালপাৰাৰ এখন প্ৰাথমিক বিদ্যালয়, গোৱালপাৰাৰ এখন প্ৰাথমিক বিদ্যালয় থেপকাই শিমলাবাৰী প্ৰাথমিক বিদ্যালয়খনৰ শিক্ষাৰ্থীসকল বঞ্চিত হৈছে শিক্ষা লাভৰ পৰা।